Okay guys, good morning. So আজি হৈছিলে সানডে তো এতিয়া মানে মই ওলাই যাওঁ অকমান বেলেগ এটা কামত তাৰ আগতে মই আপোনালোকক কৈ আছোঁ মানে বহুতে মোক মানে সুধি আছিলে যে তোমাৰ ইখন বাইক কি হ'ল সেইখিনি সময়তে যদি মই কৈ দিওঁ ইখন বাইক মোৰ আছে কিন্তু তেতিয়া কোনো বিশ্বাস নকৰে সেইকাৰণে এতিয়া মই আপোনালোকক দুইখন বাইক মানে বাইকখন নতুনখন লোৱাৰ পিছত মানে দুইখন বাইক একেলগে চাগে মোৰ ব্লগত দেখাই পোৱা নাই হয়তো দেখিছে চাগে ফটো আচলতে কিন্তু ব্লগত দেখা নাই তো সেইকাৰণে যিকেইজন ব্যক্তিয়ে মানে বিশ্বাস নকৰে সেইকেইজন ব্যক্তিৰ কাৰণে এইটো ব্লগ বাকী আপোনালোকে চাই থাকিব তাৰ আগত মই দেখাই দিছোঁ মোৰ দুইখন বাইকৰ চাবি এইফালে GoPro চাৰ্জত আছে আৰু মানে এইবাৰ মানে এনেকুৱা হৈছে মোৰ 2-3 মাহ মানৰ পৰা মানে ব্লগ চলগ ভালকৈ বনোৱা হোৱাই নাইকিয়া GoPro একদম অৱস্থাই নাইকিয়া হৈ আছিলে এইফালে তাতকৈ এটা ডাঙৰ বস্তু দেখাই আছোঁ তো ড্ৰোনখনৰ অৱস্থা দেখিছে ড্ৰোন এনেকৈ পৰি আছে ড্ৰোনৰ ৰিম'টটোৰ মানে পিনটোৰ কিবা এটা প্ৰব্লেম হৈছিলে আৰু এইফালে ৰুমটো চাবই নালাগে মা যেতিয়া ৰুমত নাথাকে তেতিয়া ৰুমৰ অৱস্থা এনেকুৱা হৈ যায় এনেকুৱা তো এনেকুৱা কথা তো এতিয়া মই মানে ওলাই লওঁ তাৰ আগতে আৰু এটা কথা কৈ দিছোঁ মানে মোৰ দুখন এনেকুৱাই বাইক মানে মৰমৰ বাইক যি দুখন বাইকৰ চাউণ্ড শুনিলে মায়ে ডেইলি ৰাতিপুৱা মোক মানে ষ্টাৰ্ট দিওঁতেই গালি দিয়ে আৰু সেই মানে চাউণ্ডটো কি কাৰণে ইমান ভাল পায় মায়ে মানে আপোনালোকক এবাৰ শুনাই আছোঁ তো ইখনৰতো মই চাউণ্ডটো শুনিছে এক্সজষ্ট লগোৱা আছিলে R15খন প্ৰথম আনোতে ঠিকেই আছিলে পিছলৈ মানে কিবা কিবি এখন কৰিলোঁ আপোনালোকক দেখাম বাৰু অলপ পিছত এনেকৈ মানে ভিডিঅ'ত কৈ থাকিলে বুজি নাপাওঁ ডাইৰেক্ট একদম আপোনালোকক দেখাম কি কৰিলোঁ তাৰে আগত এতিয়া মই আপোনালোকক বাইককেইখন দেখামেই এতিয়া গ্ৰেজত আছে লেটছ গো কাটি দিলে তো এইখন আছিলে নতুনখন তাৰ আগত মানে মোৰ পুৰণাখনৰ চাউণ্ডটো এবাৰ শুনি লওঁ বহুতে সুধি থাকে দুখন বাইক কি আৰু এই দুখনেই হৈছিলে দেখা পাইছে এইখন নতুনখন এখন পুৰণাখন ষ্টাৰ্ট হৈ গৈছে এইখনৰ এক্সজষ্টৰ চাউণ্ডটো আগৰ পৰা শুনিয়ে থাকে এইখন মানে মই বন্ধ দিনত চলাওঁ আৰু এইখন মানে ডিউটি টাইমত R15খন চলাই থাকোঁ বাকী R15খনৰ DRL কেইটা কেনেকুৱা লাগিছে গাইছ এবাৰ কমেণ্ট কৰি জনাব এতিয়া মানে ষ্টাৰ্ট কমপ্লিট দিয়া নাই ষ্টাৰ্ট দিলে গোটেইকেইটা DRL জ্বলে তো আপোনালোকক এইটো ভিডিঅ' মানে মই এইটো কেনেকৈ বনালোঁ অলপ পিছত দেখাই আছোঁ আৰু বাইকৰ চাউণ্ডটো কি কৰিছিলোঁ এবাৰ চাই ল'ব এই কেবটো সেইটো কি কৰিলোঁ মই আপোনালোকক দেখাম অলপ পিছত তাৰ আগতে ইয়াত এবাৰ ফুল ষ্টাৰ্টটো দি লওঁ এডাল চাউণ্ড শুনিলে মানে সদায় গালি দিয়ে আগতে এইটো চাউণ্ড নাছিলে কিন্তু এইটো ময়ে গম পাওঁ দবালে কেনেকুৱা বেক ফায়াৰ দিয়ে আৰু বেক ফায়াৰটো আজি আপোনালোকক এবাৰ শুনাম যদি শুনাইবলৈ পায় মানে ইমানো লাউড নহয় বেক ফায়াৰটো তো এনেকুৱাই কথা এই দুখন আছিলে মোৰ বাইক সেইখন বাৰু বেলেগৰ হয় মোৰ নহয় মানে এইখন আছিলে ৰাংডালি 2.0 তো বহুতে বিশ্বাস নকৰে যে মোৰ দুখন বাইক আছে বুলি তো এতিয়া পূৰা লাইভ প্ৰুফ দেখাইছোঁ মোৰ হাততে দুইখন বাইক মই এতিয়ালৈকে মানে এইখন বাইক বেচা কথা কৈ থাকে কিন্তু মই বেচা নাই ওকে গাইজ তো এইখনেই আছিলে মোৰ ৰাংঢালি 2.0 আৰু ইফালে মানে বেক চাইডৰ লাইটটো চাওক কেনেকুৱা মানে ইণ্ডিকেটৰ লগত কানেক্ট কৰি থোৱা আছিলে তো মই মানে ভাবি আছিলোঁ এইটো লাইট অৰ্ডাৰ দিম মানে অলপ কনফিউজ লাগি আছে কেলে যিটো মানে এক্সট্ৰাকৈ অৰ্ডাৰ দিয়া যায় ন সেইটো লাইট ভালকৈ ফিটিং নহয় বুলি কৈ আছে তো দেখা যাওক তথাপিও মানে মই অৰ্ডাৰ দি আছোঁ এবাৰ ধুনীয়া এটা আনকমন লাইট আৰু বাকী এইফালে যিটো কেবটো লগাইছিলোঁ একচুৱেলি মানে মই বাইকখন কিনি আনোতে মানে এই চাউণ্ডটো নাছিলে তো কেবটো মানে সেইটো গম পায় R15 বা Yamaha যোনে বাইক চলাইছে ইয়াৰ ভিতৰত যিটো মানে কি বুলি ক'ম আৰু DB কিলাৰে হয় সৰু সুৰা এটা সেই বস্তুটো যদি অলপ কাটি দিয়া যায় ন তেতিয়া মানে অকণমান থেপ এনেকুৱা চাউণ্ড কৰে তো সেই শব্দটো মানে শুনিবলৈ 1 নম্বৰ গিয়াৰত অলপ বেয়া লাগে বাৰু মোৰো বেয়া অশান্তি লাগে কিন্তু যেতিয়া মানে ল' RPMত চাউণ্ডটো অলপ বেয়া হয় কিন্তু যেতিয়া মানে হাই RPM দিয়া যায় ন তেতিয়া ভাল লাগে আৰু যেতিয়া ৰানিঙত মানে বেক ফায়াৰটো দিয়ে নহয় বহুত মজা লাগে চাউণ্ডটো কিন্তু এতিয়া এক্সজষ্টত যিটো মানে বেক ফায়াৰ দিয়ে সেইটো পুৰা শুনা পোৱা যায় এতিয়া কেমেৰাত শুনা পায় নে নাপায় নাজানো তথাপি মই আপোনালোকক ৰাস্তাত যাওঁতে এবাৰ শুনাবলৈ চাম আৰু এইটো মানে বহুতকেইটা মানে চিষ্টেম আছে এইটো যদি অৰিজিনেল যিকেইটা মানে নট থাকে সেইকেইটাৰ লগত যদি ফিটিং কৰা যায় তেতিয়া ইমান তেনেকুৱা চাউণ্ডটো নিদিয়ে আৰু এইটো বস্তু মই এক্সট্ৰা
এক্সট্ৰা নট লগাই মানে ইমানটোলৈকে উঠাই দিছিলে সেইটো বেছি অশান্তি লাগে মানে বেছি চাপৰি টাইপ হৈ যায় তো সেইকাৰণে মই নিজে আকৌ মাথা মাৰি পেলাই সেইটো বস্তু অকণমান গেপত ৰাখি দিছোঁ বেছি গেপত নাইকিয়া দেখা পাইছে তো এতিয়া চাউণ্ডটো মানে শুনিবলগীয়া ইমানো বেয়া নহয় তো এইটো এবাৰ শুনি লওক বেছ এটা ধুনীয়া আহে এইটো বেকফায়াৰ দিয়ে কিন্তু গিয়াৰ লাগি থাকিলে বেকফায়াৰটো ভাল দিয়ে এইটো তো গিয়াৰত মানে বেকফায়াৰটো ধুনীয়া দিয়ে বাকী মই আগফালে যিটো DRL বনাইছিলোঁ এবাৰ চেক কৰি চাওক কেনেকুৱা লাগিছে মানে আগতে মোৰ এইটো আছিলে তাৰপিছত সেইটো বনালোঁ তো পিংক কালাৰ এইটো কাৰণে বনাইছোঁ যাতে মানে আঁতৰৰ পৰা দেখি ভাল লাগে কিবা এটা ৰেড কালাৰ দিম বুলি ভাবিছিলোঁ কিন্তু ৰেড কালাৰটো দিয়া নহ'ল আৰু মই বহুতখিনি ভাবি আছোঁ বাইকখনত নতুন কিবা এটা গ্ৰাফিক্স কৰিম বুলি মানে যিহেতু এখন বাইক লোৱাৰ পৰা মানে একো গ্ৰাফিক্সৰ কাম তেনেকুৱা একো কৰাই নাই তো সেইকাৰণে গ্ৰাফিক্স বনাওঁ দুটা মানে চাই থৈছোঁ তো সেইকেইটাৰ ভিতৰতে কোনোবা এটা বনাম আৰু এতিয়া মই আপোনালোকক শুনাই আছোঁ বেকফায়াৰটো শুনিবলৈ পায় নে নাপায় নাজানো কিন্তু মই নিজে ধুনীয়া শুনি থাকোঁ আৰু যদি ওচৰতে কোনোবা যায় সিও চাগে গম পাই যায় চাউণ্ডটো ধুনীয়াকৈ মই জানো কেমেৰাত যেতিয়া ৰেকৰ্ডিং কৰিবলৈ যাওঁ তেতিয়া বেকফায়াৰ কেতিয়াও নাহে তো এইটো চবৰ লগতে হয় বাৰু ভিডিঅ' এইখিনিতে এটা জেগাত এটা হুইলি মাৰিলোঁ কি হাইটত আহিছিলে কিন্তু মই মানে হুইলি মাৰিম বুলি মাৰা নাছিলোঁ এনেই মানে চাইছিলোঁ কিন্তু মই ভাবিছিলোঁ বাইক ডিছবেলেঞ্চ হৈ যাব নেকি পূৰা 90 ডিগ্ৰী হৈ গৈছিলে কিন্তু কিবাকৈ হ'লেও বচালোঁ মানে সেইটো যিহেতু মানে প্ৰেক্টিচ একেবাৰে নাইকিয়া হৈ গ'ল আগতেতো মানে পালচাৰখনত কৰিছিলোঁ তেতিয়া মানে হাতৰ টিপাটো থাকে তো এতিয়া একেবাৰে নাইকিয়া হৈ গৈছে সেইকাৰণে ইমান ৰিস্ক লোৱা নাই অ'কে গাইজ তো এতিয়া আহি গ'লোঁ বাইপাছত তো ইফালে গছকেইটা চাওক কি ধুনীয়া লাগিছে দেখি পেলাই মানে বহুত দিনৰ পিছত এনেকৈ মটৰব্লগ কৰিছোঁ আজিকালি মানে কিবা এটা বস্তু ন গেপ পৰিলে মানুহৰ লাইফত ন তেনেকুৱা হৈ যায় তো এটা সময়ত কিমান মানে ব্লগ বনাওঁ দেওবাৰ আহিলে চানডে থাকিলে মানে ব্লগ বনোৱা হয় তো এতিয়া আকৌ ভাবি আছোঁ মানে অলপ কণ্টেণ্টটো অলপ মানে এক্সট্ৰা কিবা এটা কৰিম বুলি তো দেখা যাওক এতিয়া অকণমান ফালি লওঁ ৰাগডালে এইটো বেকফায়াৰ দিছে কিন্তু এতিয়া মানে ইমান পিক আপত চাগে কেচ নকৰিব এইটো থাপ পূৰা ফুটে মানে এতিয়া কেমেৰাত আহিছেনে নাই সেইটো গম পোৱা নাই আৰু এইখনতো মানে ভাবি আছোঁ এক্সজষ্ট লগাম বুলি R1 M যিডাল এক্সজষ্ট আছিলে সেইডাল লগাম এবাৰ R1 টাইপত বহুত ধুনীয়া লাগে দেখি এইটো তো এতিয়া বেকফায়াৰ শুনাবলৈ গৈ মোক ক'ৰবাত বাইক লাগি যাবগৈ মানে তললৈ মূৰটো দিওঁতে তো এতিয়া অকণমান এইখিনিতে দি লওঁ ভাল লাগি গৈছে বহুত ভাল লাগিছে R1 হয় ভাই R1 পিক আপ মানে ইনষ্টেণ্ট পিক আপ লয় তাতে মোৰ এখন আছিলে V3 পাৱাৰটো জানেই এই বাইকখনে ইমান জঁপিয়াই যোৱা নিচিনা লাগিছে কেলৈ বা যাওঁ ঘৰলৈ দেৰি হৈছে মানে এক্সজষ্টটো মানে দুটা চাউণ্ড ওলায় নৰ্মেলি R1 টাইপৰ যিটো এক্সজষ্টৰ চাউণ্ড সেইটো চাউণ্ড পূৰা মানে হাই RPMত আহে আৰু ল' RPMত মানে মই যিটো বনাই ৰাখিছিলোঁ সেইটো আহে আৰু এতিয়া দুইটা মানে মিলি পেলাই এটা বেলেগ চাউণ্ড দিয়ে কিন্তু আজিও হুইলিটো কিন্তু মজা লাগিছিলে তেতিয়ালৈকে মই কেমেৰাটো লগোৱা নাছিলোঁ কিন্তু হাইটটো মজা আহিছিলে মানে মোৰ মনত আছে এনেকৈ এটা ফটো মাৰিবলৈ কিন্তু যেতিয়া ফটো মাৰিবলৈ লওঁ ভিডিঅ' বনাবলৈ লওঁ তেতিয়া হুইলি কেতিয়াও নাহে বহুত দিনৰ পিছত এনেকৈ মটৰব্লগ কৰিছোঁ বেকফায়াৰ মজা দিছে আপোনালোকে সুধিছেনে নাই এবাৰ কমেণ্ট কৰি জনাবচোন মানে আমাৰ ফাৰ্ষ্ট ৰাগডালি আনিবলৈ যাম তেতিয়া মোৰ বাইকে দিয়ে আনিম সেইটো আনিবলৈ এনেও নিদিয়ে ঘৰৰ পৰা বাৰু ভালকৈ জানো কিন্তু মানে তথাপিও কিবা এটা আনকমন কৰিম বুলি ভাবি আছোঁ তেতিয়ালৈকে মই বাইকখন যদি পাৰিছোঁ ৰাখিবলৈ চাম কাৰণ মোৰ এতিয়া এনেকুৱা মানে আৰ্জেঞ্চি নাই যে মই বাইকখন বেচিবলৈ আহিব যেতিয়া মোৰ প্ৰব্লেম হ'ব তেতিয়া বেচিম
ভগৱানৰ কৃপাত দুখন বাইক ৰাখিবলৈ মোক মানে শক্তি দিছে যে আৰু ইয়াত লিন মাৰিবলৈ মজা R15 কিন্তু লিন মাৰি মজা লাগে কিন্তু মই বেক চকা টায়াৰটো চেঞ্জ কৰিব লাগিব এপ'ল' আলফাটো লগাম এবাৰ পুৰা ব্লগ বনাম ঘৰৰ ৰাস্তা পোৱালৈকে তো মানে ঘৰ পাওঁতে মোৰ 12 মিনিটমান লাগে কিন্তু এতিয়া ব্লগ বনাই আছোঁ কাৰণে দেৰি হৈছে দাদা কাষ্টমাৰ গিয়াৰত কিমান যায় চাওঁ 140লৈকে লাগি যায় কিন্তু নাপামগৈ চাগে আৰু যাব আজি 137ৰ ওপৰত যোৱাই নাই যে 140 ৰাখি যায়তো মানে মই এইখনত এটা টপ স্পীড আজিলৈকে টেষ্টেই কৰা নাই 150 to 100% ক্ৰছ হ'ব VT-খনত কিন্তু ৰাস্তা নাই তেনেকুৱা তো নেক্সট ব্লগত চাগে মই এবাৰ টপ স্পীড চেক কৰিমেই যেনেকৈ নহওক আৰু কেবটোৰ এই ডিজাইনটো বনোৱাৰ পিছত মানে কোনোবা সময়ত মানে নিজৰ কাণত লাগি যায় ইমানেই চাউণ্ড কেতিয়াবা আকৌ 6 নম্বৰ গিয়াৰটো ভাল দিয়ে এইখন মানে মাৰিলে ক'ৰবাত ডাইৰেক্ট পষ্টত মাৰিছে নেকি বেয়া ফুটিছে আহি পাই গ'লে ঘৰৰ ৰাস্তা বাকী ইমানেই আৰু ভিডিঅ'টো কেনেকুৱা পালে এবাৰ কমেণ্ট কৰি জনাব যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব লগতে থকা বেল আইকনটো প্ৰেছ কৰিব পাৰিব তো টিল দেন টাটা বাই বাই আৰু আপোনালোকে কমেণ্ট কৰিব যে এইখন বাইকত আকৌ মটৰ ব্লগ লাগে নেকি যদি লাগে তেনেহ'লে মই সেইখন বাইকতো মটৰ ব্লগ কৰিম মানে এইখন লোৱাৰ পৰা সেইখনত তেনেকৈ মটৰ ব্লগ একেবাৰে কৰা হোৱা নাইকিয়া আৰু সেইখনত মানে এবাৰ মটৰ ব্লগ কৰিলে মই ডিবিবিলাক খুলি পেলাই মানে সেইটো এক্সট্ৰা মানে এনেকুৱা নৰ্মেল যেতিয়া শ্বৰ্ট ৰাইড থাকে তেতিয়া সেইখন বাইক উলিয়াম